ৱেলকাম টু দ্য চেনেল ত' আমি এইখন ভিডিঅ'ত আজমল ছুপাৰ ফ'ৰ্টি টু থাউজেণ্ড টুৱেণ্টি থ্ৰী টেষ্টৰ ৰিজনিঙৰ ইম্পৰ্টেণ্ট কুৱেশ্বনসমূহ চাম ৰিজনিঙৰ প্ৰিভিয়াছ ইয়েৰ কুৱেশ্বিনবিলাক আমি চাম ত' এইটো ক্লাছ এইটৰ বাবে ভিডিঅ'টো হ'ব ত' আজিৰ ভিডিঅ'টোৰ ফাৰ্ষ্ট কুৱেশ্বন হৈছে চুজ দ্য অল্টাৰনেটিভ হুইজ ম'ষ্ট ক্ল'জলি ডিচেম্বল দা মিৰৰ ইমেজ অফ দ্য গিভেন কণ্ডি কম্বিনেশ্যনছ ত' আমাক এটা লেটাৰ দিয়া আছে ডাব্লিউ এইচ আই টি ই হোৱাইট ত' এইখন যদি আমি এটা মিৰৰ আগত ৰাখোঁ এটা মিৰৰ দিয়া আছে ঠিকে ত' মিৰৰ এটাৰ আগত যদি ৰাখোঁ তেতিয়াহ'লে আমি কেনেকুৱা ধৰণৰ দেখা পাম তো মিৰৰ আগত মিৰৰ ইমেজটো জনাৰ লগে লগে তোমাৰ কি জনা থাকিব লাগিব যে আমাৰ কোনকেইটা ৱৰ্ড কি হয় চেঞ্জ নহয় মানে মিৰৰ আগত ৰাখিলে সেই একেধৰণৰ থাকে তো চোৱা ডাব্লিউ এই গোটেইখিনি ওলটাকৈ আহি যাব যেনেকৈ ডাব্লিউটো ওলটাকেই আহিব কিন্তু লেটাৰৰ ষ্টাইলটো কেতিয়াও চেঞ্জ নহ'ব ত' ডাব্লিউ ডাব্লিউৱে থাকিব এইচ টু এইচৰ নিষ্ায় থাকিব আই টু আয় থাকে টি এটা টি নিষ্ায় থাকে পিছত যে আমাৰ ই আছে কেনেকে হৈ যায় অলপমান চেঞ্জ হৈ যায় উল্টাকে যাব এনেকে আহি যাব ঠিক তো এইটু অলপ চেঞ্জ তোমালকে দেখা পাবা ত' এইখন অপশ্যন আমাৰ যোনটোতে দিয়া আছে সেইটো আমাৰ কাৰেক্ট এনাৰ হ'ব ইয়াতে চোৱা এইখিনিতে আমাৰ টি ওলটাকেই দিয়া আছে ত' কাৰেক্ট এনচাৰ নহ'ল তাৰপিছত কি দিয়া আছে এইখিনি ডাব্লিউ উল্টাকেই দিয়া আছে নহ'ব ইয়াতে ই উল্টাকেই দিয়া আছে নহ'ব ত' চি অপ চি অপশ্যন ইজ ইউৰ কাৰেক্ট এনচাৰ তাৰ কাৰণে কুৱেশ্যনটো তোমালোকে বুজি পাইছা নেক্সট কুৱেশ্যনটো চোৱা হেয়ুজ দ্য কাৰেক্ট অপশ্যন তো ইয়াতে আমাৰ কাৰেক্ট অপশ্যনটো চুজ কৰিব দিছে কাৰেক্ট অপশ্যনটো যদি আমি চুজ কৰিব যাওঁ তেতিয়াহ'লে আমাৰ কি জনা থাকিব লাগিব যে আমাৰ লেটাৰছকেইটা যদি আমি জনা থাকে আমাৰ আমি এইটো ইজিলি কৰিব পাৰিম ঠিকে তো এইটো আমি কেনেকৈ কৰিব পাৰোঁ তো ফাৰ্ষ্টত আমাক ইয়াতে কি দিয়া আছে এচ দিয়া আছে তাৰপিছত কি দিয়া হৈছে এছ চি ডি তাৰপিছত দিয়া হ'ল টি ই এফ এনেকৈ দিয়া আছে তাৰপিছত কি দিয়া আছে ইউ জি এইচ আফটাৰ দেট ব্লাংক দেন ডাব্লিউ কে এল এনেকৈ দিয়া আছে হয়নে ত' ইয়াতে আমাৰ যদি আমি চাওঁ ত' এছৰ পিছত কি আহিছে টি টিৰ পিছত আকৌ কি আহি গ'ল ইউ আহি গ'ল ইউৰ পিছত আকৌ ডাব্লিউ আহিছে ত' মাজত আমি কি এনে এইটো যদি চাব যাওঁ এছ হোৱাৰ পিছত টি টিৰ পিছত ডা ইউ ইউৰ পিছত কি আহিব লাগিব ভি ইউ তাৰপিছত কি আহিব লাগিব ডাব্লিউ ত' ভি ৱাৰ্ডটো মিচিং হৈ আছে ত' ভি আহি যাব ত' ভি এটা অপশ্যনতে দিয়া আছে হয়নে ত' আমি এইটো চাই কিনে ক'ব পাৰিম ত' বি অপশ্যন ইজ আৱাৰ কাৰেক্ট এন্সাৰ নেক্সট ফাইণ্ড দ্য মিচিং কেৰেক্টাৰ অফ দ্য ফ্লয়িং ত' ইয়াৰ ভিতৰৰ পৰা মিচিং কেৰেক্টাৰটো বাচি উলিয়াব লাগে ত' এইখিনিৰ ভিতৰৰ পৰা আমি মিচিং কেৰেক্টাৰ যদি বাচি উলিয়াব যাওঁ তো কেনেকৈ বাচি উলিয়াব পাৰিম তো এইখিনিতে যদি আমি চাব যাওঁ ত' ফাইভৰ পৰা টেন তাৰপিছত চেভেনটিনৰ পৰা ফ'ৰটিন ইজিলি আনিব পাৰিম আমি ফাইভ ইন্টু টু কৰিলে কিমান হৈ যাব টেন হয়নে তাৰপিছত ছেভেন ইন্টু টু কৰিলে কিমান হৈ যাব ফ'ৰটিন তাৰপিছত নাইন ইন্টু টু কৰি দিয়া নাইন ইন্টু টু দেট ইজনে টু এইটিন ত' এইটিন উইল বি দ্য কাৰেক্ট আনচাৰ অফ দিছ কুৱেশ্বন দি ইজ কাৰেক্ট নেক্সট কুৱেশ্বন বিকাশ ৰেংক টেনথ ফ্ৰম দ্য টপ এণ্ড টুৱেণ্টি ছিক্স ফ্ৰম দ্য টুৱেণ্টি ছিক্স নহয় এইটো টুৱেণ্টি ফ'ৰ হ'ব লাগিছিল ঠিকে ত' টুৱেণ্টি ফ'ৰ টুৱেণ্টি ফ'ৰ ফ্ৰম দ্য বটাম ইন দ্য ক্লাছ ত' যদি টুৱেণ্টি ফ্ৰম টেনথ টেনথ পজিশ্যন হৈছে বিকাশৰ যিটো টপ টপৰ পৰা মানে ফাৰ্ষ্টৰ পৰা তাৰপিছত লাষ্টৰ পৰা আকৌ কিমান ৰেংকত আছে ই টুৱেণ্টি ফ'ৰ ৰেংকত আছে ত' গোটেইকেইটা যদি আমি প্লাছ কৰি দিওঁ আমাৰ ট'টেল ষ্টুডেণ্ট আহি যাব হয়নে নাই ত' প্লাছ ইট কিমান হৈ যাব থাৰ্টি ফ'ৰ আৰু বিকাশৰ ৰেংকটো আছে বিকাশৰ ৰেংক কিমান ওৱান মানে ই এটা পজিশ্যন ই হোল্ড কৰি আছে ত' ইকুৱেলটো কিমান আহি যাব থাৰ্টি ফাইভ তাকে ট'টেল ষ্টুডেণ্ট কিমান পাই গ'লো আমি থাৰ্টি ফাইভ থাৰ্টি ফাইভ উইল বি দ্য কাৰেক্ট আনচাৰ অফ দিছ কুৱেশ্যন বি ইজাৰেক্ট নেক্সট হুইচ নাম্বাৰ উইল ৰিপ্লেচ দ্য কুৱেশ্যন মাৰ্ক ত' এইটো কৰাৰ কাৰণে আমি এটা পেটাৰ্ণ উলিয়াব লাগিব তো যেনেকৈ এইখিনিটো যদি আমি লম্বাকৈ চাওঁ বা কুলমোৱাইজ চাওঁ তেতিয়াহ'লে আমি কি উলিয়াব পাৰিম আমাৰ নিজৰ পেটাৰ্ণটো উলিয়াব পাৰিম আমি ত' ইলেভেনৰ ইলেভেন আৰু ওৱানৰ পৰা ওৱান টুৱেণ্টি কেনেকৈ আহিব পাৰে ত' ইলেভেন যদি আমি স্কোৱাৰ কৰোঁ তাৰপিছত মাইনাছ ওৱান স্কুৱাৰ গ'লে কিমান আহি যাব ইলেভেন স্কোৱাৰ ডেট ইজ ওৱান টুৱেণ্টি ওৱান মাইনাছ ওৱান স্কোৱাৰ ডেট ইজ ওৱান ইকুৱেল টু ওৱান টুৱেণ্টি আহি গ'ল হয়নে তাৰপিছততো যদি আমি ছেভেন স্কুৱাৰ কৰোঁ মাইনাছ টু স্কোৱাৰ কৰোঁ তেতিয়াহ'লে কিমান আহিব Forty-nine minus four that is equal to how much? Forty-five. No? Okay. That means five square to five square minus three square. That is equal to twenty-five minus nine. That is equal to twenty-five minus nine. Uh, how much we'll get sixteen. So sixteen will be the correct answer of this question. C is correct. Okay? Next. Pink is written as NGLI. How will iron? বি ৰিটাৰ্ণ মানে পিংকটো কি কৰা হৈছে পিংক অ'কে পিংক কি লিখা হৈছে পিংকটো লিখা হৈছে এন তাৰপিছত আইটো কি কৰা হৈছে জি এল এনটো কি কৰিছে অ'কে এনটো কৰিলে এল তাৰপিছত আকৌ কেটো কৰিছে কি আই ঠিকে তো এইখিনিতে যদি আমি পেটাৰ্ণটো চাব যাওঁ পেটাৰ্ণটো কেনেকুৱা ধৰণৰ দেখুওৱা হৈছে ত' আমি ফাৰ্ষ্টত পি দি আছে পিৰ পিছত কি আহিছে এন আহিছে মানে এটা বাদ দি ৰিটাৰ্ণ আহিছে ৰিভাৰ্চ হৈ আহিছে পি এইট নাম্বাৰৰ পৰা ছিক্স নাম্বাৰলৈকে আহিছে চৰি এইট নাম্বাৰ হয় ছিক্সটিনৰ পৰা ফ'ৰ্টিন নাম্বাৰলৈকে আহিছে তাৰপিছত আকৌ আই ঠিকে আইটো কি কৰিলে আইটো জি লিখি দিলে মানে নাইনৰ পৰা কিমান লিখিছে ছেভেন লিখিছে ঠিকে তাৰপিছত এনটো কি কৰিলে এনটো কি কৰিছে এনৰ পৰা এল লিখিছে মানে এটা বাদ দি আকৌ এটা লৈছে তাৰপিছত কেটো কি কৰিলে কে বাদ কেৰ পৰা আই লৈ ল'ল মানে এটা বাদ দি আগৰ এটা তো চেম প্ৰচেছ আগত যদি আমি আইৰণৰ ক্ষেত্ৰত ইউজ কৰোঁ তো আইৰণৰ ফাৰ্ষ্টত আই দিয়া আছে আইতো আমি কি লিখিব পাৰিম জি লিখিব পাৰিম হয়নে তো এইখিনিৰ পৰা লিখিব পাৰোঁ আমি হেয়াৰ উইল বি জি ডেন আৰ আৰটো কি লিখিম আমি আৰৰ পৰা কি আহিব লাগিব পি হয়নে নাই কিউ টু বাদ পি তো আৰটো কি হৈ যাব পি তাৰপিছত কি দিয়া হৈছে অ' অ'ৰ পৰা আমি কি লিখিম এম লিখিম হয়নে এটা বাদ দি এটা ত' অ'টো আমি কি লিখি দিম এম লিখি দিম তাৰপিছত আকৌ কি দিয়া আছে এন এনটো আমি ইয়াৰ পৰা ল'ব পাৰোঁ হয়নে এনটো কি লিখিব লাগিব এন লিখিলে হৈ যাব ত' এইটো আমাৰ যোনটো দিয়া আছে সেইটো আমাৰ কাৰেক্ট এন্সাৰ যিটো অপশ্যন নাম্বাৰ এত দিয়া আছে ঠিকে এ উইল বি দ্য কাৰেক্ট এন্সাৰ অফ দিছ কুৱেশ্যন নেক্সট অংকুৰ ইজ ফাডাৰ ইন ল অফ টনী অংকুৰ কি হৈছে ফাদাৰ ইন ল অফ টনী টনীৰ কি ই ফাদাৰ ইন ল ঠিকে ফাদাৰ ল ঠিকে ফাদাৰ ইন ল' তাৰপিছত আকৌ কি হৈছে ফাদাৰ ইন ল এইটো ফাদাৰ ইন ল'কে তাৰপিছত টনি ইজ দ্য ৱাইফ অফ ৰামু টনি কি হৈছে ৱাইফ অফ ৰামু টনি ৱাইফ অফ ৰামু অ'কে ত' এইটো মাইনাছ হ'ব ৱাইফ অফ ৰামু এইটো ৱাইফ এইটো প্লাছ অ'কে নাও হাও ইজ ৰামুজ ব্ৰাদাৰ ৰামুৰ যি যোনটো ভাই আছে ব্ৰাদাৰ আছে সেই ব্ৰাদাৰ ৰিলেটেড টু আংকুৰ আংকুৰৰ লগত ৰিলেশ্যন কি হ'ব সেইটো উলিয়াব দিছে ব্ৰাদাৰ ঠিকে ব্ৰাদাৰ ত অংকুৰ ৰামুৰ লগত ৰামুৰ ব্ৰাদাৰৰ লগত আংকুৰৰ ৰিলেশ্যনটো কি হ'ব সেইটো উলিয়াবলৈ উলিয়ালে হৈ গ'ল চোৱা এতিয়া ৰামুৰ দেউতাক হৈ আছে কি অংকুৰ ত' ৰামুৰ দেউতাক যদি অংকুৰ হয় ৰামুৰ ভাইকৰ দেউতাকেই হ'ব ত' দেউতাক উইল বি দ্য কাৰেক্ট এন্সাৰ দেট ইজ ফাদাৰ ইজ আৱাৰ কাৰেক্ট এনচাৰ অফ দিছ কুৱেশ্যন ঠিকে নেক্সট কুৱেশ্যন এলিজা ইজ ফৰ্টিন ফ্ৰম দ্য ৰাইট ইণ্ড ইন এ ৰ' মানে এটা ৰ' দি আছে তাৰে ফৰটিন নাম্বাৰ ৰেংকত কি আছে এলিজা আছে ফৰ্টিন ফ্ৰম দ্য লেফট ইণ্ড ইয়াৰ ৰাইট ইণ্ড ৰাইট ইণ্টৰ পৰা তাৰপিছত ট'টেল ষ্টুডেণ্ট দি আছে কিমান ট'টেল গাৰ্লছ দিয়া আছে ফ'ৰ্টি চৌ চল্লিছজন কাজ দিয়া আছে হোৱাট ইজ হাৱাৰ পজিশ্যন ফ্ৰম দ্য লেফট লেফ্টৰ পৰা তাৰ পজিশ্যনটো কি হ'ব সেইটো উলিয়াব দিছে চ' ইয়াৰ পিছত কি আছে ফ'ৰ্টিনত পিছত কি আছে ইলিজা আছে হয় ন ত' ফ'ৰ্টিন নাম্বাৰ ৰেংকত কি আছে ইলিজা আছে ঠিকে ত' ইফালৰ পৰা যদি আমি কাউণ্ট কৰিব আহি যাম কাউণ্ট কৰিবলৈ যাম তেতিয়াহ'লে ফ'ৰ্টিৰ লগত কিমান প্লাছ হৈ যাব ওৱান প্লাছ হৈ যাব মাইনাছ কিমান কৰি দিয়া ফৰ্টিন কৰি দিয়া ইকুৱেলটোত কিমান পাই যাম আমি টুৱেণ্টি চেভেন হয়নে দ্য টুয়েন্টি সেভেন রেঙ্ক উইল বি দ্য কেক্টনসার অফ দিস কোশ্চেন টুয়েন্টি সিক্স টু নহব ঠিক ডেট উইল বি নট কারেক্ট দ্য টুয়েন্টি সেভেন ইজ কেক্টার অফ দিস কোয়েশ্চিন অপশন নাম্বার এ ইজ নেক্সট রাম ইজ ব্রাদার ইন ল অফ শ্যাম রাম হয়েছে ব্রাদার ইন ল অফ ব্রাদার ইন ল অফ শ্যাম শ্যামর ব্রাদার ইন লেন শ্যাম এণ্ড চীতা অকে শ্যাম এণ্ড চীতা ইজ ডটাৰ অফ মিতা চীতা হৈছে ডটাৰ অফ ডটাৰ অফ মীতা মিতাৰ ডাৰ এণ্ড মীতা ইজ ৱাইফ অফ শ্যাম ত' মিতা হৈছে ৱাইফ অফ শ্যাম ৱাইফ অফ শ্যাম হাজবেণ্ড ৱাইফ ঠিকে এতিয়া আমাক কি কৈছে হাউ মিটা ৰিলেটেড টু ৰাম মিতা ৰামৰ লগত কি সম্বন্ধ হৈছে মানে মিতা রামর কি হব সুধিছে মিতা হাও মিতা রিলেটেড টু ৰাম ৰাম মিতা কি হব তো এই দুজন ব্রাদার এণ্ড সিস্টার হৈ আছে হয় তো এইটো গম গল ব্রাদার এণ্ড সিস্টার তার মাদার এণ্ড সিস্টার ইন ল উইল উইল নট কারেক্ট এনসার এতিয়া আমার কি হৈছে মিতা রিলেটেড টু ৰাম মিতা ৰামৰ কি হয় না তো মিতা ৰামৰ কি হয় মিতাৰ ৰামৰ ছিষ্টাৰ হ'ব হয়নে নাই মিতাৰ ৰামৰ ছিষ্টাৰ হ'ব এতিয়া যদি ক'ল ৰাম মিতাৰ কি হয় ৰাম মিতাৰ ব্ৰাদাৰ হ'ব হয়নে নাই তো দুটা কথা মনত ৰাখিবা এতিয়া মিটাৰটো আমাক আগত দিয়া আছে হয়নে ত' মিটাৰটো যেতিয়া আগত দিয়া থাকিব মিটাৰ আগত দিয়া আছে মানে ৰামৰ ছিষ্টাৰ হৈ যাব ঠিকে ইট উইল বি ছিষ্টাৰ এতিয়া যদি ৰামটো আগত দিলে হয় তেতিয়াহ'লে মিতাৰ ব্ৰাদাৰ হ'ল হয় হয়নে সেনেকেই আমি মনত ৰাখিব পাৰোঁ আশা কৰিছোঁ কুৱেশ্যনকেইটা তোমালোকে বুজি পাইছা যদি কিবা ডাউট থাকে তেনেহ'লে কমেণ্ট কৰি জনাবা উইল ডেফিনেটলি ট্ৰাই টু হেল্প ইউ এণ্ড ইফ ইউ হেভ এনি কুৱেশ্বিন দেন ইউ কেন আমি অন কমেণ্ট বক্স ডেন উইল ডেফিনেটলি ট্ৰাই টু হেল্প ইউ আউট থেংক ইউ গাইজ ফৰ ৱাচিং দিছ ভিডিঅ'